বিগ ব্রেকিং নিউজ। অসমতে এবাৰ ভয়ংকৰ ট্ৰেইন দুৰ্ঘটনা সংঘটিত হৈছে। উদন্ত ডাম্পাৰ চালকে খুন্দিয়াইছে এবাৰ চলন্ত ট্ৰেইনত আৰু তাৰ পিছতে অশান্ত জৰ্জৰ পৰিৱেশে সৃষ্টি কৰা পৰিলক্ষিত হৈছে। উদন্ত ডাম্পাৰ চালকৰ বাবে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে এইখন অসমতে। কত সংঘটিত হৈছে সমগ্ৰ ঘটনা, বৰ্তমান মুহূৰ্তত কি পৰিৱেশে বিৰাজ কৰিছে মুহূৰ্তত জনাম। ডাম্পাৰ চালকৰ অতপালি এই মুহূৰ্তত এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাৰ চেষ্টা কৰিছে বিগ ব্ৰেকিং নিউজ। এবাৰ চলন্ত ৰেলতে খুন্দিয়াইছে ডাম্পাৰে। নৰ্থ ইষ্ট এক্সপ্ৰেছত ডাম্পাৰৰ খুন্দা, যি দৃশ্যাংশ দেখিলেও আপুনি আচৰিত হৈ পৰিব। ৰেলৰ এ চি ডবাত খুন্দা মাৰিছে দ্ৰুতবেগী ডাম্পাৰে। পুনৰবাৰ ৰাজ্যত ডাম্পাৰ চালকৰ দুৰাত্ম দেখিবলৈ পোৱা গৈছে। নলবাৰীৰ ঘগ্ৰাপাৰাত সংঘটিত হৈছে এই ঘটনা। দৃশ্যাংশ আছে, আমি পৰৱৰ্তী পৰ্যায়ত দৃশ্যাংশ দেখুৱাম। তাৰ পূৰ্বে ব্ৰেকিং খবৰ, ব্ৰেকিং নিউজ মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। ৰেলৱে ট্ৰেক নিৰ্মাণৰ কামত নিয়োজিত আছিল ডাম্পাৰখন আৰু তাৰ পাছতেই ডাম্পাৰ চালকৰ অতপালি দেখিবলৈ পোৱা গৈছে। উদন্ত ডাম্পাৰ চালকে খুন্দিয়াইছে এখন চলন্ত ৰেলত, চলন্ত ৰেলত খুন্দিয়াইছে এবাৰ ডাম্পাৰে। আমি মুহূৰ্তত দৃশ্যাংশটো দেখুৱাৰ চেষ্টা কৰিম, এক্সক্লুচিভ দৃশ্যাংশ। ইয়াৰ নলবাৰীৰ ঘগ্ৰাপাৰাৰ এক্সক্লুচিভ দৃশ্যাংশটো লক্ষ্য কৰক। নৰ্থ ইষ্ট এক্সপ্ৰেছত ডাম্পাৰৰ খুন্দা, ড্রাইভারে কিনে নাটক করে নলবাৰীৰ ঘগ্ৰাপাৰৰ দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছোঁ। উদন্ত ডাম্পাৰ চালকে এখন ক্ৰেইনত খুন্দা মাৰিছে দৃশ্যাংশটো আমি এই মুহূৰ্তত দেখুৱাই আছোঁ। কিদৰে কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে বৰ্তমান মুহূৰ্তত দৃশ্যাংশ কেইটা এবাৰ লক্ষ্য কৰক। ডাম্পাৰ চালকৰ অতপালিৰ বাবে এই ভয়ানক কাণ্ড সংঘটিত হৈছে। ৰেলৰ এ চি ডবাত খুন্দা মাৰিছে দ্ৰুতবেগী ডাম্পাৰখনে আৰু নৰ্থ ইষ্ট এক্সপ্ৰেছত এই ভয়ানক দুৰ্ঘটনা সংঘটিত হৈছে নলবাৰীৰ ঘগ্ৰাপাৰত। Right.